হাই ভিউয়ার্স, আপোনালোকক অকণমান দেরিকে হলেও মই ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। বিহুৰ পাছতে মই মাৰ ঘৰলৈ গৈ আছোঁ, এয়া সৰু ভাইটিৰ লগত, লগতে আমাৰ মানুহজনো আছে ছাইডত। বহু অসুবিধাৰ বাবে আপোনালোকক আজিকালি মই ডেইলি ব্লগ দিব নোৱাৰা হৈছোঁ। আগতে মই এদিন দুদিনৰ মূৰে মূৰে দি থাকোঁ, আজিকালি মোৰ 5-6 দিন কেতিয়াবা এসপ্তাহো লাগি যায়, বেয়া নাপাব তাৰ বাবে। আৰু এয়া আমি ঘৰ পালোহি, ঘৰ পাই ভণ্টি দেৱজানীও আছিলে আমাৰ ঘৰতে। ইমান চোৱা না, মই যেতিয়া ভিডিঅ'টো দিছিলোঁ তোলেই নাই ন, যেতিয়া নাই মই থাকিম নহয়, ফটো উঠাই দিম। ঘৰলৈ আহি ঘৰত সোমোৱাই নাই, বাহিৰে বাহিৰে চিধা ফুলনিখনৰ ভিডিঅ'ই বনাইছোঁ। ইয়াৰ লগতে দেৱজানীও তাই নিজৰ ব্লগ বনাইছে আমাৰ ফুলনিখনক লৈ। আচলতে যেতিয়া মই আগৰ এটা মাৰ ঘৰ ফুলনি বুলি ব্লগ দিছিলোঁ, তাত ফুলবিলাক ইমান ভাল হৈ থকা নাছিলে, এতিয়া ধুনীয়া হৈছে। এইজোপা চব ফুলি আছে ধুনীয়াকৈ, এইজোপা লতা গোলাপ। ইয়াৰ আগত দেখুওৱা জোপা আচলতে লতা গোলাপ নহয়, সেইজোপা মিনি গোলাপ, আৰু এইজোপা হৈছে লতা গোলাপ। আৰু এইজোপা হৈছে এপ্ৰিল ফুল, সম্পূৰ্ণ এপ্ৰিল মাহত ফুলে, ইমান ধুনীয়াকৈ ফুলিছে, চাৰি চতুৰ্মুখী হয়, চাৰিওফালে ফুলিছে। ইয়াৰ বহুত প্ৰজাতি আছে, কিন্তু মোৰ ওচৰত মাত্ৰ এইটো আছে। আৰু এইটো অকণমান বনৰীয়া, এইটো য'তে ত'তে ৰাস্তা ঘাটে দেখি চাগে, অকণমান বৰষুণৰ পানী পাই পিনি অকণমান সজীৱ হৈছে ফুলনিখন, তাকে দেখাইছোঁ। ফুলবোৰ ফ্ৰেছ হোৱা দেখি মোৰ অলপ ভাল লাগিছে, এইবাৰ ভিতৰ ভাগলৈ আহোঁ। এই দুটা লাকি বেম্বো আমাৰ ভাইটিয়ে কিনিছে, জুম ডাঙৰ ভাইটিয়ে, এটাত 400কৈ, দুটা 800 লৈছে। দুটা লাকি বেম্বো হেনো খুব ভাল, ঘৰত ৰাখিব লাগে, সেইকাৰণে দুটা আনি থৈ দিছে, পিছত চুৰ কৰিব লাগিব মই। বহাগ মাহ আৰু কপৌ ফুল নুফুলিলে কেনেকৈ হ'ব? ইয়াত চব কেইবাপাহো একদম ধুনীয়া গোন্ধৰ কপৌ ফুল ফুলি আছে, খুব ধুনীয়া গোন্ধাই আছে, কেইবাপাহো ফুলিছে, একদম ধুনীয়া চব। এবাৰ চুই চাইছোঁ, কপৌ ফুল বুলি ক'লে মোৰ সৰুৰ পৰাই বৰ আকৰ্ষণ অনুভৱ হৈছিল। মানে এইজোপা অলপ লাকি বেম্বো, কি লাকি বেম্বো, মানি প্লেণ্ট পানী পাই খুব ডাঙৰ হৈ গৈছে। এইবিলাক মৰি গৈছিলে, পানী পাই পুনৰ পোখা মেলিছে, ভাল লাগিছে মনটো। মানে এইবাৰ মোৰ ঘৰলৈ আহি মনটো ভাল লাগিছে যে ফুলনিখনৰ ফুলবোৰ খুব ধুনীয়াকৈ ফুলি আছে। গোলাপৰ বাগিচা, থুকে গোলাপ ফুলিছে, ও দেহি ধৰা হৈ ফুলিছে। এইখন মানে এখন গোলাপৰ বাগান বুলিবই পাৰি আৰু। কেইদিনমান আগতে কিমান শুকান আছিলে এতিয়া এইখিনি, বৰ খুব ফুলিব একদম ডাঙৰ ডাঙৰকৈ। তেতিয়া এইজোপাটো এডোখৰ জেগা বাকী নথকাকৈ ফুলিছে দেই। কতলুয়া সামরি আনালে
মার ঘরত বেলেগ আর ব্লগ নবনালো এই সুতি ব্লগটো ফুলনিখনকে দেখুৱাই সামৰণি মাৰিলো আৰু আপোনালোকক ধন্যবাদ বাই।